निका परीक्षार उत्तीर्ण हुआ 597 जन हल एस आई 597 जन অসম আৰক্ষীত সর্ববৃহৎ এস আই নিযুক্তি সৰুসজাইক মুখ্যমন্ত্রী ডিজিপিয়ে দিলে নিযুক্তিপত্ৰ অসম আৰক্ষীৰ ডিএসপি পদত ট্ৰেকৰ ৰাণী হিমা দাস শুকুৰবাৰৰ এই দৃশ্যত আছিল এস আই পৰীক্ষা কেলেংকাৰীৰ কালিমা আঁতৰাই গৰিমা বৃদ্ধিৰ গৌৰৱ নিকা পদ্ধতি আৰু মেধাৰ ভিত্তিত অসম আৰক্ষীত নিযুক্ত হল 597 গৰাকী উপপৰিদৰ্শক নিযুক্তিপ্ৰাপ্তৰ 60 জন অভিযান্ত্ৰিক ডিগ্ৰীধাৰী 236 জন বিজ্ঞানৰ স্নাতক আছে বাণিজ্য কলা শাখাৰ স্নাতকো নিকা পদ্ধতিত নিযুক্তি লাভ কৰা সকলে প্ৰথম দিনাই ললে পদ देखर हके राइजर हके दायबद्ध थाकिबो नखै नियुक्त हकल रखै हवा बिसन मय भाबिम जे मय बिचारिम जे मय खटता आरो निस्थारे मय निजर दायित्व तो पालन करिवो पारु माने जनसाधारण भाबे काम करिबा बिचारिसिलो हरु परा एटा आरो निजके एतु बिभागत जयित होय बहुत हकी अपन एटा हार्ट अफ हार्निस नै लागे सर बेसी ভাল লাগিছে সরকারক মই ধন্যবাদ দিব বিচাৰিছো তেওঁলোকে বহুত নিকাকে পাতিছে এবাৰ আমি রিটেন পরীক্ষাটো দেখিছো বহুত ক্লিন আৰু ৰানিং আৰু লং জাম্প হৈছিল আমাৰ তাতে আপোনাৰ সব জিপিএস ফেসিলিটি পৰা পতা হৈছে আমি ধন্যবাদ জনাইছো বহুত ভালকৈ মানে এবাৰ পৰীক্ষাটো পাতিলে মাতৃ এগৰাকী অঙ্গনবাড়ী সহায়িকা তেওঁৰে জিয়ৰী যোগ্যতাৰ ভিত্তিত পালে এসআই পদত নিযুক্তি সৰু হজাইতে মাতৃ হৈ পৰিল আবেগিক 12টা বজাত চিঞৰি চামা মা মোৰ ৰিজাল্ট ওলালে মোৰ নাম আছে নাই তাৰপিছত মা আহিছে বুলি কওঁতে মই কান্দি তাই খাপোট মাৰি থৈ চকু পানী ওলাইছে মোৰ বহুত আনন্দ লৈছে মানে এইটো বুজাব নোৱাৰা আনন্দ আৰু আমাৰ পৰিয়ালটোৰ কাৰণে বিশেষকৈ আপুনি ভাবিছিলে নে আপোনাৰ সন্তানে এদিন পুলিচ হ'ব এছআই হ'ব ভাবাই নাছিলো সেইটো ভাবিবই নোৱাৰো অসম্ভৱ কথা এটা মানে আজি হৈ গৈছে আৰু যেন কিবা সপোন দেখিছোঁ তেনেকুৱা নিচিনা লাগে আৰু একেটা অনুষ্ঠানতে অসম আৰক্ষীৰ ডিএছপি পদ প্ৰদান কৰা হল ট্ৰেকৰ ৰাণী হিমা দাসক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ডিজিপি ভাস্কৰ জ্যোতি মহন্তই কৰিলে হিমা দাসৰ টিপিং চেৰিমনি ডিএছপিৰ বেজৰ লগতে মুখ্যমন্ত্ৰীয়ে হিমাক প্ৰদান কৰিলে নিযুক্তি পত্ৰ হিমাই এতিয়া খেলি যাব পাছতহে চুৰ ধৰিব এতিয়া সকলোৱে ভাবিব চাগে এতিয়া হিমা পুলিচত আহিলে চুৰ ধৰিব নেকি সেইটো নহয় মই খেলতে লাগি থাকিম খেল যেতিয়া অৱসৰ গ্ৰহণ কৰিম তেতিয়া আমি কাম কৰিম কিন্তু অসম পুলিচৰ কাৰণে সদায় কাম কৰি যাম বাহিৰত দেখা আৰক্ষীৰ দক্ষতা অসমত প্ৰয়োগৰ বাবে আগ্ৰহী হিমা বাহিৰত কেনেধৰণে পুলিচসকলে কাম কৰে সেইখিনি ইয়াত কবলৈ চেষ্টা কৰিম বা দেখাবলৈ চেষ্টা কৰিম এটা ভাল খবৰৰ আগজাননীও দিলে হিমা দাসে অহা মাহত অতি ভাল খবৰ এটা আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰিম শুকুৰবাৰে নিযুক্তি পোৱা উপপৰিদৰ্শকসকলৰ পৰীক্ষাৰ সময়ত সৰ্বাধিক সতৰ্কতা লৈছিল আৰক্ষীয়ে পৰীক্ষা কেলেংকাৰীৰ কালিমা আঁতৰাই নিকা নিযুক্তিৰ বাবে লোৱা ব্যৱস্থাৰ বিষয়ে ক'লে ডিজিপিয়ে পৰামৰ্শ দিছিলোঁ যে বিশ্ববিদ্যালয়ত বিশেষকৈ ৰিটেন পৰীক্ষাটো পাতিব লাগে আৰু সেই মৰ্মে লিখিত পৰীক্ষাটো পতা হ'ল আৰু সেইটো সুকলমে চলিলে আৰু প্ৰতিটো বস্তু নিয়াৰিকৈ আমি তন্ন তন্নকৈ আমি চালোঁ একেটা অনুষ্ঠানৰ আৰম্ভণিতে অসম আৰক্ষীৰ প্ৰথমটো বিশেষ চালামী গোটৰ বিশেষ প্ৰদৰ্শন প্ৰথমটো বিশেষ চালামী প্ৰদান কৰা হ'ল মুখ্যমন্ত্ৰীক চফুটতকৈ ওখ জোৱানক লৈ গঠন ৰাজ্যৰ প্ৰথমটো বিশেষ চালামী গোট নিযুক্তিপ্ৰাপ্তসকলক সততা আৰু দক্ষতাৰে দায়িত্ব পালনৰ কথা সোঁৱৰাই দিলে মুখ্যমন্ত্ৰী আৰু ক্ৰীড়া আৰু যুৱ কল্যাণৰ সদস্যৰ সমিতিয়ে দৃষ্টান্তমূলক মূল্যবোধৰ উদাহৰণ দাঙি ধৰা হ'ল এই নিযুক্তিৰ যোগেদি আজি এই নিযুক্তিত আপোনালোকে সকলোৱে দেখিছে মেধাভিত্তিত দৰিদ্ৰ পৰিয়ালৰ পুত্ৰ কন্যাও আজি নিযুক্তি পাবলৈ সক্ষম হ'ল গতিকে আজি অসম আৰক্ষীৰ বাবে স্মৰণীয় দিন তেখেতসকলে য'তেই কাম নকৰক তাতেই তেখেতসকলে মূল্যবোধৰ আধাৰত সমাজখনৰ প্ৰতি নিষ্ঠাৰে সেৱা আগবঢ়াব লাগিব সততাৰে সেৱা আগবঢ়াব লাগিব গতিকে মই আশা ৰাখিছোঁ যে আগন্তুক দিনত আমাৰ এছ আইসকলে সেই সততা নিষ্ঠা অটুট ৰাখিব কৰ্মপথাৰত আৰু
राइजक जीवन सम्पत्ति निरापत्ता दियार क्षेत्र तेखेतकले निष्ठारे काम करि जाब। একেটা অনুষ্ঠানতে হলহোজা স্টেডিয়ামত কর্মবীর নবীন চন্দ্র বৰদলৈ প্ৰতিমূৰ্তি উন্মোচন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ভিডিঅ' জাৰ্নেলিষ্ট বনজিতৰ সহযোগত ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ।